26 জুনত পালন কৰা হয় আন্তৰ্জাতিক ড্ৰাগছ বিৰোধী দিৱস আৰু সেই দিৱসৰ লগতে সংগতি ৰাখি মাই গভ অসমে আয়োজন কৰিছে সজাগতা কাৰ্যসূচী তাৰ শলাগ লৈছে আৰু এইখিনিতে আমি নৱপ্ৰজন্মক কাটৰ অনুৰোধ কৰিম আৰু লগতে তেওঁলোকক আহ্বান জনাম যে ড্ৰাগছ আৰু অন্য ৰাগীয়া দ্ৰব্যৰ পৰা তেওঁলোক বিৰত থাকক কাৰণ ড্ৰাগছে আমাক শাৰীৰিকভাৱেই নহয় মানসিকভাৱেও আৰু সামাজিকভাৱেও পংগু কৰি পেলায় আহক এই দিন উপলক্ষে আমি ড্ৰাগছৰ বিৰুদ্ধে মাত মাতোঁ Say no to drugs.